আজি মই বনাব লৈছোঁ বুনিয়া ছোৱালীজনীক লাগে বুনিয়া লাড়ু ফাৰ্ষ্ট প্ৰথম আজি বনাম কি হয় নাজানো সেয়া বনাব আৰম্ভ কৰিছোঁ আৰু ইয়াতে মই লৈ লৈছোঁ বেচন আৰু অকণমান লৈ লৈছোঁ দুটা আঙুলি যিখিনি আহে অলপ বেকিং লৈ লৈছোঁ আৰু চাটনি পিছাৰ ৰুকনিখনকে লৈ লৈছোঁ মই সৰু সৰু ফুটাকেইটা দি দিছোঁ সেয়া সেইখনোতো ইমান ভাল হোৱা নাই গম পাইছোঁ আৰু এখন আছে সৰু সেইখন লৈ যাম সেইখনে কেনেকুৱা হয় চাম এইকেইটা মই নমাই লওঁ আৰু ইয়াতে ফুড কালাৰ মই দুটোপালমান দি দিছোঁ দি পেলাই মই ধুনীয়াকৈ বেটাৰটো মিহলাই লওঁ ৰঙা হয় এইটো দিলে দেখিবলৈ ভাল হয় আৰু এতিয়া আৰু সিখন ৰুপনি লৈ লৈছোঁ অক সৰুখন দিছোঁ ইমান এটা ঠিক হোৱা নাই এই প্ৰথম বনাইছোঁ এনেকৈয়ে মই বনালোঁ এয়া দেখিছেনে আৰু চেনি চিৰাফটো বনালোঁ যিহেতুকে ছোৱালীজনীক লাড়ু লাগে বুনিয়া লাড়ু মই লাড়ু বনাবৰ কাৰণে চেষ্টা কৰিম হয়নে নহয় নেজানো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে দে গম পাব আৰু এইখিনিয়ে হৈ গ'ল কিছুমান ডাঙৰকৈ পৰিছে আৰু কিছুমান একেবাৰে খিচ খিচকৈ আৰু অলপ জোখতে পৰিছে এনেকুৱাকৈ মই বনালোঁ আজি এইবাৰ প্ৰথম বনাইছোঁ এয়া দেখিছেনে এতিয়া মই চেনি চিৰাফটো ৰেডি কৰি লৈছোঁ চেনি চিৰাফটো অকণমান টান কৰিব লাগিব যিহেতুকে লাড়ু বনাব লাগিব লাড়ু নবনালে অলপ পনীয়া হৈ থাকিলেও কোনো কথা নাই আৰু এয়া অলপ ডাঠ কৰি পেলাই ইয়াতে মই দি দিছোঁ বনিয়াখিনি হ'ল চাৰিটাহে বনালোঁ কাৰণ টান হৈ গ'লগৈ বেছি মানে পগোৱা গ'ল যে টান হ'ল সেইটো কাৰণে মই লাৰু চাৰিটা বনালোঁ আৰু এইখিনি হ'ল এনেকৈ ৰাখি দিছোঁ আৰু এইখিনি ভিজা ভিজাও হৈ থকা নাই ধুনীয়া মৰমৰীয়া হৈছে শুকান হৈছে যিটো মানে শুকান বুনিয়া হয় সেইটো নিচিনা হৈছে ভালেই হৈছে খাবলৈ ৰাতি লগ পাইছোঁ আৰু আকৌ আৰু ইয়াত দেখিছে এইকেইটা পটল মই বাকলি বিচৰা দিছোঁ লৈ পোক ফ্ৰাই কৰিছোঁ আলু কণী দম বনাম এনেকৈ কৰি পটল কেইটাও দিম সে লগাই চেটীয়া ভাত পানী খাই গৈ উঠিলোঁ আৰু ইয়াত দেখিছেনে আমাৰ গোঁসাই মানুহটো খেলি আছে তাকে আপোনালোকক অলপ দেখুৱাই দিছোঁ আজি ভিডিঅ'টো এইখিনিতে দেখিছোঁ